नमस्कार সকলকে পুনৰবাৰ অন্য এটা ভিডিঅলৈ স্বাগতম জনাইছো। আজিৰ এইটো ভিডিঅত মই তোমালোকৰ যিসকলে অহাবাৰ অৰ্থাৎ 2025 বৰ্ষত HS ফাইনেল এক্সামিনেশ্যন দিবা তোমালোকে সকলোবিলাক বিষয়ৰ ইম্পৰ্টেণ্ট বা কমন কুৱেশ্যন এনচাৰসমূহ ক'ত পাবা বা কেনেকৈ সেইবোৰ ভিডিঅ' চাব পাৰিবা আজিৰ এই ভিডিঅ'টোত মই সবিশেষ জনাই দিম তোমালোকক। চ' পোনপ্ৰথমতে মই তোমালোকক এটা কথা জনাই দিওঁ যে মই বহুদিন ধৰি এই চেনেলটোত এক্টিভ হৈ থাকিব পৰা নাছিলোঁ মোৰ কিছু ব্যক্তিগত অসুবিধা থকাৰ বাবে। চ' এতিয়াৰে পৰা মই এই চেনেলটোত ৰেগুলাৰ ভিডিঅ' দিবলৈ চেষ্টা কৰিম। চ' তোমালোকে এক্টিভ হৈ থাকিবা। চ' এতিয়া আহা মই তোমালোকক জনাই দিওঁ যে তোমালোকে সকলোবিলাক বিষয়ৰ ইম্পৰ্টেণ্ট কুৱেশ্যন এনচাৰৰ ভিডিঅ'সমূহ কেনেকৈ চাব পাৰিবা। চ' তোমালোকৰ হয়তো বহুতেই জানা বা বহুতেই নাজানা, মোৰ এই চেনেলটোত তোমালোকে ভিজিট কৰাৰ লগে লগে ইয়াতে তোমালোকে বিভিন্ন অপশ্যন দেখিবলৈ পাইছা। প্ৰথমতে আছে হোম, তাৰপিছত আছে শ্বৰ্টছ, তাৰপিছত আছে প্লেলিষ্ট। এই প্লেলিষ্টত তোমালোকে ক্লিক কৰিবা আৰু প্লেলিষ্টত ক্লিক কৰাৰ পিছত তোমালোকক যি ছাবজেক্টৰ ভিডিঅ' লাগে তোমালোকে ইয়াতে প্লেলিষ্টসমূহ দেখিবলৈ পাইছা। যেনেকৈ ইয়াতে প্ৰথমতে দিয়া আছে বিএ অল ছেমিষ্টাৰ ভিডিঅ', তাৰপিছত দ্বিতীয়ত আছে HS ছেকেণ্ড ইয়াৰ জিঅ'গ্ৰাফি কমন প্লাছ ইম্পৰ্টেণ্ট কুৱেশ্যন এনচাৰ। চ' তোমালোকক যি ছাবজেক্টৰ বা যি বিষয়ৰ কুৱেশ্যন এনচাৰসমূহ লাগে তোমালোকে তাত ক্লিক কৰি দিবা আৰু তাত তোমালোকে ভিডিঅ'সমূহ পাই যাবা। ইয়াতে বৰ্তমান বেছি ভিডিঅ' এভেইলেবল নাই, কিন্তু যিহেতু মই আকৌ এই চেনেলটোত এক্টিভ হ'বলৈ গৈ আছোঁ, চ' তোমালোকে অতি সোনকালে সকলোবিলাক ছাবজেক্টৰ বিভিন্ন ধৰণৰ ভিডিঅ'সমূহ পাই যাবা। ইয়াতে তোমালোকে সকলোবিলাক প্লেলিষ্ট চেক কৰি চাবা প্ৰথমতে, আৰু ইয়াতে সকলোতকৈ বেছি ভিডিঅ' আছে এছামিছৰ প্লেলিষ্টত আৰু ইডুকেশ্যনৰ। চ' এই দুটা ছাবজেক্টৰ তোমালোকে সকলো লেচনৰ ইম্পৰ্টেণ্ট কুৱেশ্যন এনচাৰসমূহৰ ভিডিঅ'সমূহ পাই যাবা। চ' তোমালোকে ভিডিঅ'বোৰ নিশ্চয় চাবা আৰু অহাকালিৰ পৰা তোমালোকে এক্টিভ হৈ থাকিবা, মই ভিডিঅ'সমূহ দি দিম এই চেনেলৰ যোগেদি। চ' প্লেলিষ্টৰ বিষয়ে তোমালোকৰ বহুতেই জানা কিন্তু বহুতেও নাজানা আৰু কিছুমানে জানেও ইউজ নকৰা। চ' প্লেলিষ্টত তোমালোকে সকলোবিলাক ছাবজেক্টৰ ইম্পৰ্টেণ্ট ভিডিঅ'সমূহ পাই যাবা। এটা এটা প্লেলিষ্ট গৈ তোমালোকে অ'পেন কৰি চাবা। চ' তোমালোকক মই আৰু এটা কথা জনাই দিওঁ যে কিছুদিন আগতে এই চেনেলটোত ইউটিউবৰ ফালৰ পৰা ষ্ট্ৰাইক আহিছিল। আচলতে ষ্ট্ৰাইকটো কিয় আহিছে মই ভালকৈ গম পোৱা নাই, কিন্তু মই বৰ্তমান সেইটো এনালিচিছ কৰি আছোঁ। চ' ভৱিষ্যতলৈ এই চেনেলটো থাকে নে নাথাকে তাৰ কোনো গেৰাণ্টি নাই। চ' তাৰ বাবে মই এটা ছেকেণ্ড চেনেল ক্ৰিয়েট কৰিছোঁ, তোমালোকে নিশ্চয় সেই চেনেলটোক ছাবস্ক্ৰাইব কৰি ল'বা, কিয়নো হয়তো পৰৱৰ্তী ভিডিঅ'বোৰ সেইটো চেনেলটো আহিব পাৰে। চ' চেনেলটোৰ লিংক তোমালোকে কমেণ্ট বক্সত বা ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত পাই যাবা, তাত গৈ তোমালোকে নিশ্চয় ছাবস্ক্ৰাইব কৰি ল'বা চেনেলটো, কিয়নো 2025 চনৰ HS ফাইনেল এক্সামিনেশ্যনৰ বাবে মই সকলোবিলাক ছাবজেক্টৰ ইম্পৰ্টেণ্ট প্লাছ কমন কুৱেশ্যন এনচাৰসমূহ সেইটো চেনেলত আলোচনা কৰিম। চ' তোমালোকে ছাবস্ক্ৰাইব কৰি ল'লে খুবেই হেল্পফুল হ'ব। চ' আজিৰ এই ভিডিঅ'টোত এইখিনিয়ে আছিল, তেতিয়ালৈকে থেংক ইউ ছ' মাছ। জয় অসম, বন্দে মাতৰম।